পেলেষ্টো চাওকচোন, বহুত ধুনীয়া সেইটো। ৱাও, পেলেচটো ইমান বেছি ধুনীয়া, চাই থাকিব মন গৈছে আঁতৰৰ পৰা। কৰোণাৰ কাৰণে মানুহৰ সমাগমটো অলপমান কম। গুড মৰ্ণিং গাইজ, ডুৱৰ ছিৰিজৰ আজি আমাৰ থাৰ্ড ডে' আৰু এতিয়া সময় হৈছে 6:30। আমি ৰেডি হৈ গ'লোঁ। এতিয়া আমি কোচবিহাৰলৈ যাম, তাতে ৰাজবাৰী পেলেচ চাম, তাৰপিছত ডুকচা নেশ্যনেল পাৰ্কত আমি আজি ৰাতিটো থাকিম। আপোনালোকে তেনেহ'লে মোৰ ভিডিঅ'টো চাই থাকক। আপোনালোকে যদি ডুৱৰ ছিৰিজৰ আমাৰ বাকীকেইটা এপিছ'ড চাইছে তেনেহ'লে গম পাইছে চাগে, আমি ফাৰ্ষ্ট আৰু ছেকেণ্ড ডে' গৰুমৰা নেশ্যনেল পাৰ্কত আছিলোঁ আৰু থাৰ্ড ডে' দিনা আমি কোচবিহাৰৰ ফালে গ'লোঁ ৰাতিপুৱা 6:30 মানতে। গৰুমৰা নেশ্যনেল পাৰ্কৰ পৰা কোচবিহাৰলৈ ডিষ্টেঞ্চ হ'ব প্ৰায় 105-110 কিলোমিটাৰ আৰু আমাৰ সময় লাগিছিল প্ৰায় 2 ঘণ্টা। আৰু তাৰ মাজতে আমি ব্ৰেকফাষ্টো কৰি ল'লোঁ আৰু আমাৰ বহুত বেছি ভোক লাগি আছিলে, সেইটো কাৰণে আমি ভিডিঅ' কৰিবলৈ নহ'লে। তেনেহ'লে ব'লকচোন যাওঁ এতিয়া ৰাজবাৰী পেলেচ চাওঁগৈ। ফাইনেলি আমি ৰাজবাৰী পেলেচ আহি পাই গ'লোঁ। আপোনালোকেও হয়তো দেখিছে অলপ অলপকৈ, এইটোৱে ৰাজবাৰী পেলেচ। পেলেচৰ ফ্ৰণ্টত বহুতবিলাক ই ৰিক্সা আছে, হয়তো ইয়াৰ লোকেলবিলাক ইয়াতে অহা যোৱা কৰে। আৰু এইখন মেইন গেটখন, বহুত ডাঙৰ এখন গেট, আৰু তাৰ ছাইডৰ ফালে গৈ আছোঁ, ছাইডতেই আছে টিকেট কাউণ্টাৰটো, এইটো য'ৰ পৰা আমি টিকেট কালেক্ট কৰিব লাগিব। এতিয়া ব'লক ভিতৰলৈ যাওঁ। আমি এতিয়া কোচবিহাৰ পেলেচটো আহি পালোঁ, কিন্তু এটা ক'ভিডৰ কাৰণে সিহঁতে ৰুল বনাইছে যে কেছ নলয়, তাৰলৈকে টিকেট কাউণ্টাৰত অনলাইন কৰিব লাগিব টিকেটখিনি, আৰু মাস্কখন পূৰা লগাবই লাগিব, নহ'লে এণ্ট্ৰি নাই। এতিয়া পেলেচটো চাওকচোন, বহুত ধুনীয়া সেইটো। আৰু এইফালে চাৰিওফালে বাউণ্ডেৰীটো চাওক, এটা পুখুৰী আছে আৰু চাৰিওফালে ৰেড কালাৰৰ প্লেণ্ট লগাই থৈছে। ৱাও, পেলেচটো ইমান বেছি ধুনীয়া! এইটো বনাইছিলে কোচ ৰজা নৃপেন্দ্ৰ নাৰায়ণে 1887তে, আৰু পেলেচটো বনাইছিলে লণ্ডনৰ বাকিংহাম পেলেচৰ আৰ্হিত। সঁচাকৈ বহুত বেছি ধুনীয়া পেলেচটো। আমি যেতিয়া টিকেট কৰিবলৈ গৈছিলোঁ টিকেট কাউণ্টাৰত, তেতিয়া গম পালোঁ যে ক'ভিডৰ কাৰণে তাতে কেছ নলয়, তেওঁলোকে অনলাইন পে'মেণ্ট কৰিব লাগে। আৰু এটা কথা গম পালোঁ যে পেলেচৰ ভিতৰত ভিডিঅ'গ্ৰাফী একদমেই এলাউ নাই, ফটো ল'ব পাৰিব কিন্তু ভিডিঅ' কৰিব নোৱাৰে, তেওঁলোকে আমাক জনাই দিছিলে। তাৰপিছত আমি ভাবিলোঁ ইমান দূৰৰ পৰা আমি আহিছোঁ ভিডিঅ' কৰিম বুলি, আপোনালোকক দেখাম বুলিয়ে, সেইটো কাৰণে মনে মনে অলপমান লৈছিলোঁ, কিন্তু বেছিকৈ লোৱা নাই, কাৰণ মানা আছে যিহেতু বেয়াও লাগে। আৰু য'ৰ পৰা ত'ৰ পৰা গাৰ্ডেতো চকু দিয়ে আছিলে, ইউনিফৰ্মত তেওঁলোকে যিটো ইউনিফৰ্ম পিন্ধি আছিলে দুজনমানে, তেওঁ সেই ইউনিফৰ্মত নাছিলে কেইজনমান, আৰু ভিতৰত য'ত ত'ত ৰখি আছিলে, ওপৰতো ৰখি আছিলে, ইফালেও ৰখি আছিলে, আৰু আমাৰ ভয় লাগিছিল দেখে বুলি। সেইটো কাৰণে মনে মনে মই কেমেৰাটো লৈ অলপ অলপ সৰু সৰু কেইটামান ভিডিঅ' লৈছিলোঁ, সেইখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকে চাই থাকক। গোটেই পেলেচটো ৰেড আৰু হোৱাইটেদি কালাৰ কৰা আছে আৰু বহুত ধুনীয়া লাগি আছে, আপোনালোকে দেখিছেই। পেলেচটো এণ্টাৰ কৰি এটা হল পায়, সেই হলটো দৰবাৰ হল বুলি কোৱা হয়। আৰু এই ডমটো যে দেখিছে, এইটো গ্ৰাউণ্ডৰ পৰা 124 ফিট হাইটত আছে, আৰু ইমান ধুনীয়া পেলেচটো মই ভিডিঅ' নকৰি নোৱাৰিলোঁ। এতিয়া ব'লকচোন আমি ওপৰলৈ গৈ থাকোঁ আৰু ওপৰত কি কি আছে আমি আপোনালোককো দেখাম, আৰু আমিও চাম যিহেতু আমি ফাৰ্ষ্ট টাইম আহিছোঁ আজি। আৰু পাৰিলে সৰু সৰু বাৰু ভিডিঅ' মনে মনে কৰিব চেষ্টা কৰিম, গাৰ্ডবিলাক চাই চাই তেওঁলোকে য'তে ত'তে ৰখি আছে আমি দেখিছোঁ। ব'লক তেনেহ'লে ভিতৰলৈ যাওঁ। আৰু এইটো চাওক, এইটো এটা হাতীৰ মানে স্কেলিটন হয়, হাতীৰ মূৰৰ লিখা আছে এলিফেণ্ট স্কাল, এইটো হাতীৰ মূৰ হয়, এইটো তেওঁলোকে এনেকৈ প্ৰিজাৰ্ভ কৰি ৰাখিছে। আৰু আপোনালোকক দেখাম কি কি আমি দেখোঁ।
এতিয়া মই তললৈ নামি গৈ আছোঁ আৰু আপোনালোকক যিমান পচিবল হয় ভিডিঅ' কৰি মনে মনে হ'লোঁ বা ফটো লৈ আপোনালোকক দেখালোঁ। আৰু পেলেচটো টু ষ্টৰী হয় জনামতে, কিমান দূৰ সত্য নাজানো, আগতে থ্ৰী ষ্টৰী আছিলে। অসমত যিটো ভূমিকম্প হৈছিলে 1897ত, তাৰ প্ৰভাৱ পৰি ওপৰৰ পাৰ্টটো ডেষ্ট্ৰয় হৈ গৈছে আৰু গোটেই পেলেচটোৰ অকল এটা পাৰ্টহে টুৰিষ্টৰ কাৰণে খুলি দিছে। তাতে তেওঁলোকে মিউজিয়াম হিচাপে গোটেই বস্তুখিনি ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে আৰু এটা পাৰ্ট কমপ্লিট বন্ধ কৰি থৈছে, তাতে যোৱা এলাউ নাই। ৰাজবাৰী পেলেচৰ আমাৰ আজি ইমানখিনিলৈকে আছিলে। ভিডিঅ'টো যদি আপোনালোকৰ চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।